এ হব হব যা চল মানে কাটি গছ বা ফুনা নেকি আপনার উপর আশীর্বাদ দে কি ভাব হয় জানো তহত বুজা হৈ পৰি বৃদ্ধাশ্রম এটি সঁচা জীয়া কাহিনী আৰু এইবোৰ কাহিনী আপোনালোকে দেখিছে হয়তো বাস্তৱ জীৱনত ঘটি আছে আৰু সঁচাকৈ আমি এনেধৰণৰ কাহিনীসমূহ আপোনালোকক দি যাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে মৰম দিব আপোনালোকৰ মৰম আমাৰ সদায় প্ৰয়োজন আৰু ছবিখন চাই সঁচাই বহুত ভাল লাগিলে মই চালোঁ আৰু মোৰ ইয়াত খুৰা আছিলে তেওঁ চালে আমি চালোঁ যিহেতু ভাল লাগিলে আৰু আপোনালোকে চোৱা নাই আমি চাইছোঁ ক'ব পাৰিছোঁ যে ভাল লাগিছে বুলি কিন্তু আপোনালোকে চোৱা নাই আৰু সঁচাকৈ ভাল লাগিলে আপোনালোকে চাব আৰু মোক কমেণ্ট কৰিব কেনেকুৱা লাগিলে জনাব আৰু এই ছবিখন বনাইছে তাৰ বিষয়ে আমাৰ পৰিচয়কে কি ক'ব তেওঁৰ পৰা লাভ অকণমান দিবলৈ চেষ্টা কৰিম নমস্কাৰ মোৰ নাম মদন দেউ মোৰ স্ক্ৰীণখনৰ সম্পৰ্কে এটা ব্লগ বনাই আছে নিয়োগে তেখেতে তেওঁ মোক এটা প্ৰশ্ন সুধিছে সেই কথাখিনি মই ক'বলৈ লৈছোঁ এই ফিল্মখনৰ নাম হৈছে ককাদেউতাৰ বৃদ্ধাশ্ৰম এই কাহিনীটো মই ইউটিউবত পাইছিলোঁ কাহিনীটো লিখিছিলে নিবিড় দত্ত যোৰহাট আৰু তেখেতক মই সন্মতি বিচাৰি তেখেতৰ ব্লগত কমেণ্টত লিখিছিলোঁ তেখেতে হয়তো পোৱা নাই যদি পোৱা নাই মই তেখেতক আকৌ এবাৰ অনুৰোধ কৰিছোঁ যে তেখেতৰ কাহিনীটো মই স্ক্ৰিপ্ট কৰি ছুটি ফিল্ম বনাম সেইদৰে তেখেতক মই সম্পৰ্কে জনাইছোঁ কাহিনীটো ইয়াত সবল স্ক্ৰিপ্টটো মই কৰিলোঁ আৰু প্ৰযোজনা পৰিচালনা চিত্ৰনাট্য তিনিটা কৰি পেলাই মই উলিয়ালোঁ এতিয়ালৈকে যিমানে চাইছে ভাল বুলিয়ে কৈছে কমেণ্টটো যথেষ্ট আহিলে মই বহুত দুখ পাইছোঁ আপোনালোকে সকলোৱে চাব ভাল পালেও বেয়া পালেও কমেণ্টটো জনাব প্ৰথম প্ৰথম পৰামৰ্শ দিব তাকে আশা কৰিলোঁ ধন্যবাদ আৰু এখন আপোনালোকৰ ককাদেউতাৰ বৃদ্ধাশ্ৰম এখন কেই নম্বৰ ছবি এখন মোৰ চৈধ্য নম্বৰ হৈছে চৈধ্য নম্বৰ এম এন ফিল্ম প্ৰডাকশ্যন আছামিজ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু বহুত বেলেগ বেলেগ ধৰণৰ আপোনালোকে ছবিসমূহ পাই থাকিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব এই চেনেলটো আপোনাৰ মুখতে কিমান ছবি দিয়া আছে চৈধ্যখন দিয়া আছে আৰু আগন্তুক দিনত আপোনালোকৰ এনেকুৱা ধৰণৰ ছবিসমূহ দি যাম বুলি আমি আপোনালোকক কথা দিলোঁ আপোনালোকে মৰম দি যাব আৰু তেনেদৰে আমি কাম কৰি যাবলৈ সাহস পাম ভিডিঅ'টো ইমান আছিলে ভিডিঅ'টো চাই যদি ভাল পালে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিলে বা একেবাৰে নাপাহৰিব শ্বেয়াৰ অকণমান কৰি দিব আৰু আপোনালোকক ডেচক্ৰিপশ্যনৰ লিংকটো দি থোৱা আছে লিংকটোত গৈ আপোনালোকে ক্লিক কৰিব আৰু যদি তাত যদি ক্লিক কৰি যদি নাপায় আপোনালোকে এম এন ফিল্ম প্ৰডাকশ্যন আছামিজ বুলি ছাৰ্চ কৰিব আৰু তাতে পাব এটা লগৰ ৰঙাকে দেখিবই তাতে চাব আপোনাৰ ককাদেউতাৰ বৃদ্ধাশ্ৰম বুলি আৰু সঁচাকৈ ছবিখন এখন চাবলগীয়া ছবি আৰু মোৰ লগত আছে অসম বিখ্যাত অসমৰ লগতে ভাৰতৰ গৌৰৱ বুলি ক'ব পাৰে আপোনালোকে হয়তো এতিয়া চালে ইতিমধ্যে বৰ্তমান গিনিজ ৱৰ্ল্ড ৰেকৰ্ডত জিলি উঠিছে বিহু আৰু বিহুৰ বিষয়ে আপোনালোকে জানেই আৰু তাৰে এজন বিহুৰ সংস্কৃতিৰ লগত জড়িত তুলসী পূজা আপোনালোকে জানেই তুলসী পূজা বুলি যদি আপোনালোকে ইউটিউবত চাৰ্চ কৰি দিয়ে গম পাবই তেখেতৰ বিষয়ে আৰু তেওঁৰ পুত্ৰ শ্ৰীযুত অংগুণেৱ ডাঙৰীয়াক লগ পালোঁ হয় আৰু এই ছুটি ছবিখন যে চালে আপুনি কেনেকুৱা লাগিলে ভিডিঅ'টো আজিলৈ ইমান আছিলে যদি ভিডিঅ' চাই ভাল পালে আপোনালোকে লাইক কমেণ্ট আৰু শ্বেয়াৰ লগতে ছাবস্ক্ৰাইবটো কৰিব আৰু আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাযাব যিহেতু আপোনালোকৰ মৰম পালেহে আমি কিবা এটা কাম কৰিবলৈ উৎসাহ পাম আৰু আপোনালোকৰ মৰম আমাৰ সদায় প্ৰয়োজন আকৌ এটা ভিডিঅ' লগ পোৱাৰ আশাৰে ভিডিঅ' বাই বাই Thank you.